জুৰিয়াত বনৰিয়া হাতীৰ গছকত নিহত এজন লাওঘ অভয়াৰণ্যৰ পৰা খাদ্যৰ সন্ধানত নিশা ওলাই আহিল বনৰিয়া হাতী। উৰে নিশা জুৰিয়াৰ ডগাউণ্ট উপদ্ৰৱ চলাই হাতীটোৱে। পুৱাই বন বিভাগৰ লোকক খবৰ দিয়া হৈছিল যদিও সময়মতে উপস্থিত নহল বন বিভাগৰ লোক। পিছত স্থানীয় ৰাইজে খেদিবলৈ চেষ্টা চলায় হাতীটো। স্থানীয় ৰাইজৰ মতে বন বিভাগৰ গাফিলতিৰ বাবে বনৰীয়া হাতীৰ আক্ৰমণৰ সন্মুখীন হ'ব লগা হ'ল লোকজন। আমাৰ দগ জুৰিয়া দগাঁও থানাৰ সন্মুখত হাতী এটা ওলাইছে ৰাতিপুৱা অনুমানিক 5টামান বজাত। গতিকে ফৰেষ্টৰক আপুনি যোগাযোগ কৰিছে? ফৰেষ্টৰক ইতিমধ্যে চুটিৰপৰা ফৰেষ্টৰক জনোৱা হয়। ফৰেষ্টত এতিয়া সময় হৈ গ'ল প্ৰায় 9:30 হৈ গ'ল, 7টা বজাত ফৰেষ্টৰ অৱগত কৰা হয়। ফৰেষ্টৰ অৱগতাত ফৰেষ্টৰ মানে আহিছিল নেকি? নাই অহা নাই। ফৰেষ্টৰ অৱহেলাত এজন মানুহ গুৰুতৰভাৱে আহত হয়, হাতীয়ে আঘাতপ্ৰাপ্ত কৰিছে, হাতীয়ে আঘাতপ্ৰাপ্ত কৰিছে। আৰু লগতে তাৰ 10 মিনিট আগত এখন ডিস্কভাৰ বাইকত খুন্দা দিয়ে। তাৰ মানে 7টা বজাত যোগাযোগ কৰাৰ পিছত আপোনাৰ ফৰেষ্টৰ মানুহ অহা নাই? না না, এতিয়ালৈকে অহা নাই। এতিয়া 9টাৰ ওপৰলৈ হৈ গ'ল, এতিয়া ফৰেষ্টৰ অহা নাই। ফৰেষ্টৰ গাফিলতিত এজন মানুহ গুৰুতৰভাৱে আহত হ'লগীয়া হ'ল। এতিয়া